হয় কাইলৈ পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজা ৰাজ্যজুৰি চলিছে কালী পূজা দীপাৱলীক লৈ উখল মাখল পৰিৱেশ আৰু গোৱালপাৰা চহৰৰ নতুন বজাৰ দেখিবলৈ পোৱা গৈছে প্ৰতি বছৰৰ দৰে পোহৰ উৎসৱ দীপাৱলীৰ প্ৰাক্ষণৰ যি ফটকাৰ বিপণী নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা চহৰৰ নতুন বজাৰৰ যি ফটকাৰ বিপণীৰ দৃশ্য আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ বিভিন্ন ধৰণৰ ফটকাৰে ভৰি পৰিছে আৰু পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ফটকা কিনিবলৈ ধৰণৰ গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে কিয়নো কাইলৈ যি পোহৰ উৎসৱ দীপাৱলী দীপাৱলীলৈ ৰাজ্যজুৰি চলিছে উখল মাখল পৰিৱেশ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ পৰা দেখুৱাই আছোঁ বিভিন্ন ধৰণৰ ফটকাৰে ভৰি পৰা পৰিলক্ষিত হৈছে ইয়াত দেখিবলৈ হৈছে কলগছ চকৰি ৰকেট বিভিন্ন ধৰণৰ ডিজাইনৰ ইয়াত যি ফটকা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিক্ৰেতা আছে কথা পাতিব বিচাৰিম ধৰক আপোনাৰ কাষত ধন্যবাদ বজাৰ প্ৰথমে নিউজ 18 নিউজ অসম নৰ্থ ইষ্টত যদিহে সমগ্ৰ অসমবাসীক দীপাৱলীৰ শুভেচ্ছা জানিছোঁ দীপাৱলী ক'ব গ'লে একোখন মাহতে তিনিখনকৈ পূজা দুৰ্গা পূজা লক্ষ্মী পূজা দীপাৱলী তে আশা কৰিছোঁ নিশ্চয় ভাল হ'ব কাষ্টমাৰৰ গ্ৰাহকৰ ভিৰ আছে নাথাকা নহয় স্পেচিয়েলিষ্ট এইবাৰ আমাৰ আতচবাজিৰ ওপৰত এইবাৰ স্পেচিয়েলিষ্ট আছে আমাৰ শ্বৰ্টে এইবাৰ স্পেচিয়েলিষ্ট আছে আৰু চকৰী কলগছ এইবিলাক আৰু স্পেচিয়েলিষ্ট আৰু এইবাৰ আৰু এনেকুৱা স্পেচিয়েলিষ্ট প্ৰত্যেকবাৰ যদি এইবাৰ অহা নাই তো লাষ্ট ইয়াৰ যিটো আছিলে চেমে আছে এতিয়াও এইবাৰো তো বাকীখিনি আৰু আৰু আশা কৰিছোঁ ভাল হওক সকলো হওক দাম যোৱাতকৈ বহুত বেছি বহুত বেছি বহুত বাঢ়িছে দাম যোৱাতকৈ বহুত দাম বাঢ়িছে অকল গ্ৰাহকৰ বহুত অসুবিধা হয় তেতিয়া আমি যোৱাবাৰ যিটো বম পতকা 100 টকা দেখিছে এইবাৰ আমি 200 টকা খুজিলে গ্ৰাহকৰ বাহিৰে যোৱাবাৰে কিনিলোঁ 100 টকা এইবাৰ 200 টকা ডাবল কেনেকৈ হ'ল আমাৰ ক্ৰয় কৰোঁতে ডাবল হৈ গৈছে বিক্ৰী হৈ আছে অলপ প্ৰব্লেম পাই আছোঁ কিন্তু ঠিক হ'ব হে বম কিনিছোঁ অঁ চলি পলিগিলা ফুটাব 5,000 টকাৰ বম ল'লোঁ দাম বহুত বাঢ়িছে ইতিমধ্যে যি ক্ৰিয়েটাৰ ভাষ্য ইতিমধ্যে খোলা ধৰণৰ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে এই ফটকা কিনিবলৈ ভিৰ কৰা পৰিলক্ষিত বিভিন্ন ধৰণৰ ফটকা ইতিমধ্যে উপলব্ধ হৈছে গোৱালপাৰা চহৰৰ যি নতুন বজাৰ প্ৰতি বছৰে দেখিবলৈ পোৱা যায় যি পোহৰ উৎসৱ দীপাৱলীৰ প্ৰাক্ষণ তেনেধৰণৰ গোৱালপাৰা চহৰৰ নতুন বজাৰত যি ফটকাৰ বিপণী ইতিমধ্যে দেখিবলৈ পোৱা যায় আৰু বিভিন্ন ডিজাইনৰ ইয়াত ফটকা ইতিমধ্যে উপলব্ধ আমি দেখুৱাই আছোঁ এনেধৰণৰ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে গ্ৰাহক ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক আমি দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ ৰাজ্যজুৰি চলিছে পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজাৰ এক উখল মাখল পৰিৱেশ আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত যি ফটকাৰ বিপণী আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ